কৰিছো বাতৰি মাজলৈ অত্যাৱশ্যকীয় সামগ্ৰী মূল্য বৃদ্ধিৰ বিৰুদ্ধে হৰব হৈ পৰিছে কংগ্ৰেছ বুধবাৰে ছত্তীশগড়ৰ বিধায়ক তথা অসম প্ৰদেশ কংগ্ৰেছৰ তত্ত্বাৱধায়ক বিকাশ উপাধ্যায় শিৱসাগৰত উপস্থিত হৈ গ্ৰাহক আৰু বিক্ৰেতাসকলৰ সৈতে মত বিনিময় কৰে अभी गैस सिलेंडर कितने में आता है 1100 और पहले कितने में आता था 480 ना इधर का सर अभी मिठाई ज्यादा लोग खरीद रहे हैं कि कम खरीद रहे हैं बहुत कम অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিৰ বিৰুদ্ধে হৰব কংগ্ৰেছ বিজেপি কি গৱৰ্ণমেণ্ট 2022 মে গেছ চিলিণ্ডাৰ কা দাম 1068 ৰুপিয়া আৰু কংগ্ৰেছ কি চৰকাৰ কে সময় 2014 মে 412 ৰুপিয়া মে চিলিণ্ডাৰ মিলতা থা হাতে হাতে প্লে কাৰ্ড বেনাৰ গেছ চিলিণ্ডাৰ চৰকাৰক তুলাধনা কংগ্ৰেছ নেতৃত্বৰ आज रसोई गैस के दाम को देखिए आप खाने के तेल के दाम को देखिए पेट्रोल डीजल के दाम को देखिए ट्रांसपोर्टिंग का दाम हर चीज़ एक छोटा व्यापारी एक छोटा दुकानदार आज बहुत परेशान है जीएसटी के नाम से जबकि दूसरी तरफ भारतीय जनता पार्टी की सरकार ने बड़े उद्योगपतियों को जीएसटी में छूट दी है বুধবাৰে ছত্তীশগড়ৰ বিধায়ক তথা অসম প্ৰদেশ কংগ্ৰেছৰ তত্ত্বাৱধায়ক বিকাশ উপাধ্যায়ে শিৱসাগৰত উপস্থিত হৈ গ্ৰাহক আৰু বিক্ৰেতাসকলৰ সৈতে কৰিলে মত বিনিময় মন্তব্য কৰিলে চৰকাৰৰ চকু মেল খোৱা নাই চৰকাৰৰ চকু খোল খুৱাবলৈকে দেশজুৰি এনে পদক্ষেপ লৈছে কংগ্ৰেছে আজি আমি দোকানে দোকানে গৈছোঁ কেনেধৰণে বস্তু বাহিনীৰ দাম বাঢ়িছে কেনেধৰণে বেপাৰত তেখেতলোকে অসুবিধা সন্মুখীন হৈছে আগতে যেনেধৰণে বেপাৰ হৈছিলে তেনে আজি তেনেধৰণে আজি হোৱা নাই আজি হস্পিটেলত বেড ল'লে 5% জিএছটি লগাইছে আজি কোনোবা হস্পিটেলত ফূৰ্তি কৰিবলৈ যায় নেকি ফুৰিবলৈ যায় নেকি পাৰ্টি কৰিবলৈ যায় নেকি ক'ভিডৰ পিছত হেল্থ ইঞ্চুৰেঞ্চ লোৱাটো অত্যন্ত জৰুৰী হৈ গৈছে সেই হেল্থ ইঞ্চুৰেঞ্চত এই বিজেপি চৰকাৰে 18% জিএছটি লগাইছে হেল্থ ইঞ্চুৰেঞ্চ আজি হেল্থ ইঞ্চুৰেঞ্চ মানুহে কিয় লৈছে ইফালে মূল্য বৃদ্ধিক লৈ 4 ছেপ্টেম্বৰত বৃহৎ প্ৰতিবাদী কাৰ্যসূচী হাতত লোৱাৰ কথা সদৰি কৰিলে কংগ্ৰেছ বিধায়িকা শিৱমণি বৰাই সকলোতকৈ আগত আছে মূল্য বৃদ্ধিটো আমাৰ ইয়াত মূল্য বৃদ্ধিকে বেলেগ ইছ্যুবিলাক আগত আহে মূল্য বৃদ্ধিটো আপোনালোকেও নুসুধে মূল্য বৃদ্ধিৰ কথা গতিকে আমি সেইকাৰণে আমাৰ অহা 4 ছেপ্টেম্বৰত আমাৰ দিল্লীত এই মূল্য বৃদ্ধিৰ ওপৰতে এটা ব্যুৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মহানগৰীৰ নিৰ্মীয়মান 4 প্ৰকল্পৰ ডেডলাইন নিৰ্ধাৰিত ডেডলাইনত সম্পন্ন হ'ব লাগিব প্ৰকল্পৰ কাম কিন্তু কি প্ৰকল্পৰ ডেডলাইন দিলে মুখ্যমন্ত্ৰীয়ে মহানগৰীত নিৰ্মীয়মান 4 প্ৰকল্পৰ ডেডলাইন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নিৰ্ধাৰিত ডেডলাইনত সম্পন্ন হ'ব লাগিব প্ৰকল্পৰ কাম নম্বৰ 1 গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী 6 লেনযুক্ত দলং নিৰ্ধাৰিত 2023 চনৰ ভিতৰতে সম্পূৰ্ণ হ'ব গুৱাহাটী উত্তৰ গুৱাহাটীৰ 6 লেনযুক্ত দলং আৰু সেই দলঙৰ কাম এবছৰ পূৰ্বেই ইতিমধ্যে ঘোষণা কৰিলে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এবছৰ পূৰ্বেই ঘোষণা কৰি হিমন্ত বিশ্ব শৰ্মাই ক'লে যে 6 লেনযুক্ত দলং 2023ৰ ভিতৰতে কাম সম্পূৰ্ণ হ'ব নম্বৰ 2 মাছখোৱাৰ বটানিকেল গাৰ্ডেন অটল উদ্যান অমৃত উদ্যানৰ পাছত গুৱাহাটীবাসীয়ে লাভ কৰিব এখন বটানিকেল গাৰ্ডেন ফাঁচী বজাৰৰ পুৰণা জেলৰ স্থানত 41 বিঘা ভূমিত নিৰ্মাণ কৰা হৈছে এই বটানিকেল গাৰ্ডেনখন আৰু চলিত বৰ্ষৰ ডিচেম্বৰ মাহত এই উদ্যানখন ৰাইজৰ বাবে মুকলি কৰি দিয়া হ'ব বুলি জনাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নম্বৰ 3 কামৰূপ মহানগৰ জিলা উপায়ুক্ত কাৰ্যালয় ৰাজ্য চৰকাৰৰ 4 প্ৰকল্পৰ ডেডলাইন ঘোষণাৰ লগতে সলনি হ'ব চানমাৰীৰ জলসিঞ্চন মুখ্য অভিযন্তাৰ কাৰ্যালয় চানমাৰীৰ পৰিৱৰ্তে দিছপুৰ হ'ব কাৰ্যালয় একেদৰে বৰ্তমানৰ অভিযন্তাৰ কাৰ্যালয়ৰ 10 বিঘা ভূমিত হ'ব পুখুৰী চানমাৰীত থকা ইৰিগেশ্যন আৰু ফ্লাড কণ্ট্ৰল ডিপাৰ্টমেণ্টৰ যি অফিচ আছে তাত 20 বিঘা মাটি আছে তাৰে 7-8 বিঘা মাটিত এটা নতুনকৈ পুখুৰী খন্দা হ'ব আৰু তাৰ চাৰিওফালে আৰু এখন উদ্যান নিৰ্মাণ কৰা হ'ব ৰাজ্য চৰকাৰৰ 5 প্ৰকল্পৰ বিপৰীতে ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক বিজেপি কাৰ্যালয় অহা ছেপ্টেম্বৰ মাহৰ ভিতৰত মুকলি কৰাৰ ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এনেদৰে মহানগৰীৰ কাৰ্যালয় তথা নিৰ্মীয়মান প্ৰকল্প মুকলিৰ ডেডলাইন ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ উৎপল ৰাকিবুল মৌচুমীৰ সহযোগত কেমেৰা পাৰ্চন অঞ্জনৰ সৈতে পলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট
অবশেষত দূর হওয়ার দিকে গুৱাহাটী মহানগরীর দীর্ঘদিনিয়া খোয়া পানির সমস্যা। 2024 চনের ভিতর 1,00,000 লোকে লাভ করব বিশুদ্ধ খোয়া পানি। এই কথা খোদ ব্যক্ত করেছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। টার্গেট 1,00,000 দূর করা হব খোয়া পানির সমস্যা। জাইকা প্রকল্পের দ্বারা মহানগরীর 10,000 লোকে লাভ করব বিশুদ্ধ খোয়া পানি। বিশুদ্ধ খোয়া পানির অভাব গুৱাহাটী মহানগরবাসীর এটা প্রধান সমস্যা, কিন্তু এতিয়া এই সমস্যা সমাধানের দিকে আগবাড়িছে। কারণ সেপ্টেম্বর মাহৰ শেষৰ ফালে গুৱাহাটী মহানগরীর 10,000 লোকে লাভ করব বিশুদ্ধ খোয়া পানির যোগান। পশ্চিম গুৱাহাটীৰ প্রকল্পরপরা 6,000 পরিয়ালক পানি যোগান ধরা হব। ইতিমধ্যে 3,000 পরিয়ালক দিয়া হয়েছে পানির সংযোগ। সেপ্টেম্বর পূর্বে এই সংখ্যা 10,000 বৃদ্ধি পাব। এই মন্তব্য করিলে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। এতিয়ালৈকে জাইকা প্রজেক্টৰ পৰা 3,000 ব্যক্তিক পানী দিয়া হৈছে আৰু জালুকবাৰীৰ প্রকল্পৰ পৰা 1,000 ব্যক্তিক পানী দিয়া হৈছে। সেপ্টেম্বৰ মাহত দুইটা প্রকল্পৰ মাজত আৰু 10,000 ব্যক্তিক আমি পানীৰ কানেকশ্যন দিম। প্ৰতিমাহে 3,000 পৰিয়াললৈ সংযোগ কৰা হ'ব নতুন পানী যোগান ব্যৱস্থা। আৰু এইদৰে 2024 চনৰ ভিতৰত 1,00,000 পৰিয়ালক সংযোগ কৰি বিশুদ্ধ খোৱা পানীৰ যোগান ধৰা হ'ব বুলি মন্তব্য মুখ্যমন্ত্ৰী গৰাকী। আৰু প্ৰত্যেক মাহতে আমি এনেকে পানীৰ কানেকশ্যন দি গৈ গৈ 2024ৰ মাজভাগলৈকে 1,00,000 লোকক পানী দিয়াৰ কাম আমি সম্পূৰ্ণ কৰিম। স্মার্ট সিটি প্রকল্প তথা গুৱাহাটী মহানগরীক সর্বাঙ্গ সুন্দর করার ক্ষেত্রে ন প্রকল্প গ্রহণ করেছে রাজ্য সরকারে। ইয়ার মাজতে মহানগরবাসীর প্রধান সমস্যা বিশুদ্ধ খোয়া পানির অভাব দূর করবলে তৎপর হয়েছে রাজ্য সরকার। মৌসুমী শর্মা বরুয়ার রিপোর্ট, News18 অসম নর্থ ইস্ট। শীঘ্রে মহানগরী চলিব ইলেকট্রিক বাস। সরকারে ক্রয় করব 200 ইলেকট্রিক বাস। পূর্বে মহানগরী রাজপথত পরীক্ষামূলকভাবে চলিছিল 15 বাস। মহানগরীর প্রদূষণের মাত্রা নিয়ন্ত্রণত রাজ্য সরকারের পদক্ষেপ। মহানগরীত সংযোজন হল ইলেকট্রিক বাস সেবার। রাজ্যিক পরিবহনের অধীনত চলিব 200 ইলেকট্রিক বাস। ঘোষণা রাজ্যের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। মহানগরীর প্রদূষণ রোধের উদ্দেশ্যে রাজ্য সরকারের বিশেষ পদক্ষেপ। মহানগরীত সংযোজন হব 200 নতুন ইলেকট্রনিক বাস। আর এই বাস সেবা পূর্বতে যদিও বা পরীক্ষামূলকভাবে 15 বাস চলি আছে, আর তারপর নতুনক সংযোজন হব এই 200 বাস। বিশেষ মহানগরীর শব্দ আর বায়ু প্রদূষণ রোধের উদ্দেশ্যে রাজ্য সরকারের এই নতুন পদক্ষেপ। শেহতীয় মহানগরীত অত্যধিক হারত বৃদ্ধি পাওয়া বায়ু প্রদূষণ, শব্দ প্রদূষণ নিয়ন্ত্রণক রাজ্য সরকারে পদক্ষেপ গ্রহণ করেছে। কিয়নো ইয়ার পূর্বে রাজ্যিক পরিবহনের অধীনত ক্রয় হয়েছিল 15 ইলেকট্রিক বাস। পরীক্ষামূলকভাবে আরম্ভ করা ইলেকট্রিক বাসের সুফল পথ পুনের নতুন ইলেকট্রিক বাস ক্রয় করার লক্ষ্য রয়েছে রাজ্য সরকারের। সদ্য ক্রয় করা ইলেকট্রিক বাসের সুবিধা অনুসরি এবার চার্জ করলে 120 কিলোমিটার পর্যন্ত চলাব পারিব বাহনখন। অর্থাৎ খানাপাড়ার জালুকবাড়ি প্রায় 3 অহা যাওয়া। প্রতিখন বাহন চার্জ করার বাবদ সময় লাগে 2 ঘণ্টা। বেশি ভাল, বিশেষকে পাবলিকের সুবিধা। সুবিধাটো মানে কি, গাড়িখনত বেশি জার্কিং নহয়, প্লাস মানে স্টপেজটো আপনার তো মানে যতে ততে রাখব নয়, যে আমাক বান্ধি দিছে আমার পরিবহন বিষয়ায় যে অন স্টপেজত বাইরে যদি কোনোবাই রাখি দিয়ে ফাইন কাটা হয় কিনা হয় এইখনত নালাগে। এইখনত মানে কি সুবিধা হয়, দরজাখান খুলি দিব নয়, যে সুইচত হয় আমার গোটেখিনি কারবার, আমি স্টপেজত রাখিম, স্টপেজত মানুষ উঠাম। এনে সা সুবিধাযুক্ত 200 ইলেকট্রিক বাস ক্রয় করবলৈ ইচ্ছুক রাজ্য সরকার, যিসমূহ বাহন অচিরে দেখা পাওয়া যাব মহানগরীর রাজপথত। ক্যামেরা পার্সন অঞ্জনের সহযোগত মলেন ভট্টাচার্য, News18 অসম নর্থ ইস্ট। দক্ষিণ কামরূপর বকো আরক্ষীর অমানবীয় কাণ্ড। নিরীহ লোকের উপর আরক্ষীয় নির্মম অত্যাচার চলার অভিযোগ। থানাত গোচর দিবলে যা যুবকক নাঙচ করে নির্মমভাবে অত্যাচার করে এগারী মহিলা আরক্ষী বিষয়ে। এগারী মহিলা আরক্ষী উপপরিদর্শকর বিরুদ্ধে চঞ্চল লোকর অভিযোগ। উক্ত জুলি বাইদেউজনীয়ে মোর খারাপ বিহাব করে গালি গালাজ পারি বাহিরের পর ভিতর লই কিনে কিনে গোটে দিনটা বহাই রাখে। ঠিক সন্ধ্যা 6 বজাত বেতর লাঠি দি মোর শরীর বিভিন্ন ঠাইত কোবায় কোবায় জখম প্রাপ্ত করে মোক আঘাত প্রাপ্ত করে। বকু আরক্ষী থানার উপপরিদর্শক জলি দাস এর বিরুদ্ধে উঠিছে নিরীহর উপর নির্মম অত্যাচার চলার অভিযোগ।
থানাত গোচৰ দিবলৈ যোৱা যুৱকক উলংঘ কৰি নিৰ্মমভাৱে অত্যাচাৰ চলাইছিল হেনো এইগৰাকী উপ পৰিদৰ্শকে। এডিশ্যনেল এছ পি ছাৰ এছ পি ছাৰ মহোদয়ক মই বিনম্ৰ ভাৱে অনুৰোধ জনাইছো যে উক্ত ঘটনাটো ভালদৰে তদন্ত কৰি চাই মোক ন্যায় দিবলৈ মই বিনম্ৰ ভাৱে আহ্বান জনাইছো। ছয়গাঁও সমষ্টিৰ পশ্চিম সীমান্তৱৰ্তী এলেকা কলহিকা গাঁৱৰ জাকিৰ হুছেইন নামৰ এজন যুৱকে তেওঁলৈ প্ৰাণৰ ভাবুকি অহা বুলি এক গোচৰ দিবলৈ গৈছিল বকু থানালৈ। আৰক্ষী থানালৈ যোৱাৰ পিছতেই অভিযুক্ত আৰক্ষী উপ পৰিদৰ্শকগৰাকীয়ে গোটেই দিনটো জাকিৰক আবদ্ধ কৰি ৰাখি সন্ধিয়া প্ৰহাৰ কৰা বুলি অভিযোগ আনিলে যুৱকজনে। মই গুৱাহাটী কোৰ্টৰ পৰা এখন শান্তি ৰক্ষাৰ কেছ কৰাই কেছ কৰিছিলোঁ বাৰজন ব্যক্তিৰ ওপৰত মোৰ নিৰাপত্তাৰ কাৰণে। উক্ত কেছখন মই যোৱাকালি বগত থানাতে জমা দিবলৈ যোৱাত উক্ত জুলি বাইদেউজনীয়ে মোৰ লগত খাৰাপ ব্যৱহাৰ কৰি গালি গালাজ পাৰি বাহিৰৰ পৰা ভিতৰত লৈ কিনে গোটেই দিনটো বহাই ৰাখে। ঠিক সন্ধিয়া ছয়মান বজাত বেতৰ লাঠি দি মোৰ শৰীৰত বিভিন্ন ঠাইত কোবাই কোবাই জখমপ্ৰাপ্ত কৰি